নমস্কাৰ কেপি অসমীয়া চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ আৰু আৰম্ভ কৰিছোঁ আজি নতুন ভিডিঅ' আজিৰ এই ভিডিঅ'টোত ব্লাড ডোনেট কৰিবলৈ গৈ আছোঁ তো বলক ভিডিঅ'টো আপোনাৰ সৈতে আৰম্ভ কৰোঁ আৰু এটা ভিডিঅ' স্বাগতম জনাইছোঁ আৰু আমাৰ আজি যেতিয়া এইটো আলিপুৰদুৱাৰত ট্ৰেইনিং চেণ্টাৰ আছে আমাৰ ৰেলৱে তাত আমাৰ ৰক্তদান শিবিৰ আৰম্ভ হৈছে আৰু শিবিৰত আজি ৰক্তদান কৰিম বুলি ভাবিছোঁ কাৰণ ৰক্তদান মহান দান আৰু লগতে মোৰ মানে একেলগে ষ্টাফ আছে এইফালে বীৰেন্দ্ৰ ৰক্ত দিলে দিব ৰক্ত দিলে নেকি নাই দিয়ে নাই তো মোৰ লগত আছে বীৰেন্দ্ৰ মনু চিত্ৰ আৰু বহুত মানুহ আছে ইয়াতে তো ৰক্তদান ইফালে শিবিৰ চলি আছে আৰু ইফালে মানুহ আছে ইফালে প্ৰিন্সিপাল ছাৰ ইফালে আমাৰ ছাৰসকল আছে আৰু ইফালে এণ্ট্ৰি বোলে বহে আছে ইফালে আৰু মানুহ আছে আৰু এয়া ভিতৰ চৰা মই দেখুৱাই দিছোঁ আৰু ইয়াত ৰক্তদান শিবিৰৰ ইফালে লাইন লাগি আছে ইয়াত আৰু বাইদেউহঁতে আহিছে ছাৰ আছে ইফালে আৰু ইফালে আমাৰ দিলীপ ভাই তো ইফালে ৰক্তদান চলি আছে আৰু এইফালে আমাৰ ব্লাড ডোনেশ্যন যিটো কেম্প আছিলে সেই কেম্পটো ইয়াত চাওক ইয়াত লিখা আছে মাল্টি ডিছপ্লেঞ্চাৰী জোনাল ট্ৰেইনিং ইনষ্টিটিউট এনেকৈ আলিপুৰদুৱাৰ জংচন ইফালে মানুহ যে 6খন ইয়াত আছে আৰু বেড লগাই দিলে নতুনকৈ তো দিব পাৰিব ইয়াত আৰু নামবিলাক এণ্ট্ৰি হৈ আছে আৰু ইয়াত ডোনেশ্যন হৈ থাকিব আৰু এখন হ'ব আৰু ইয়াত আৰু তাৰিখটো হৈছে 21/2022 ইয়াত এনেকৈ চেক কৰা হ'ব যিবিলাক প্ৰথমতে ব্লাড ইভেণ্টটো আৰু ইফালে আমাৰ এণ্ট্ৰি কৰি ল'লোঁ আৰু ইফালে আমাৰ বলেনকা ইফালে ওজন লিখি আছে ইয়াত মানে এইটো ৰেডি বেগটো আৰু তলত ওজনটো ইয়াত আছে তো দি দিছোঁ আৰু ইফালে ব্লাড লোৱা মানুহজন লৈ আছে আমাৰ দীপক দা ইতিমধ্যে দি দিলে দীপক দা হেল্ল' দিয়া হ'ল ন দিয়া হৈ গৈছে এই ষ্টাম্প মাৰি দিছে মোৰো অলপ পিছত মোৰো লাগিব ইয়াত আৰু লগৰ কেইজন আছে এইফালে বলেনকাই আছে তো ব্লাড দি ডোনেট কৰি আছোঁ ইয়াত আৰু আগতে দিছিলোঁ দুবাৰমান তো অলপ এনেকৈ দেখাই দিছোঁ আৰু এইফালে দিছোঁ দি দিলোঁ আৰু লগতে এইটো দিছে পানী আৰু এইটো মিঠাই এটা তো ৰক্তদান মহান দান সেইটো শুনি আছিলোঁ বহুত দিনে শুনি থাকোঁ আমি তো আজি ৰক্তদান কৰিলোঁ ফাইনেলি আৰু এতিয়া গৈ আছোঁ ৰুমত এইটো আমাৰ হোষ্টেলটো ইফালে কাম চলি আছে বাথৰুমৰ ইফালে আৰু ইয়াৰ ওপৰৰ পৰা দেখুৱাই দিছোঁ আৰু লগতে যে কল এটা আৰু এইটো জুচ আৰু এইটো কণী এতিয়া দিয়া সামৰণি সেইটোৱে দিছে আৰু বলেনকাই সেইচব নামটো কৈ আছিলোঁ যে বলেনকাই ইয়াৰ ৰুমত আহি পাইছে ককাই ব্লাড কেনেকুৱা দি কেনেকুৱা লাগিল ঠিকে আছে একো নাই আগত দি পাইছেনে আগৰে আছে দিছোঁ দিছে আৰু ককাইও আমাৰ সহযোগ কৰিছে আমাৰ মোৰ এইটো ৰুমমেট ককাই আৰু ইফালেটো চাওক এইটো মই দেখুৱাই দিছোঁ আৰু ইফালে বিৰন্দবাই শুই গ'ল তো মোৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ পৰৱৰ্তী নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতি লৈ আজিলৈ মাগিছোঁ বিদায় বাই বাই